নিৰামিষ আমাৰ দাইল বনাম। মগু দাইল লৈছোঁ ইয়াত 2 মুঠি আৰু বুটৰ দাইল তিয়াই থৈছোঁ। এতিয়া মই এইখিনি ভাজি একেলগে মিক্স কৰি বনাম। একেবাৰে চিম্পল ৰেচিপি আজি। এতিয়া এইখিনি মই ধুই লওঁ। হৈ গ'ল ভাজা। এতিয়া মই এইখিনি কুকাৰত দিম আৰু ইয়াত কচু দিম, দুটা আৰু জলকীয়া 4টা। এইখিনি এতিয়া মই দাইলৰ লগতে বইল দিম। নিমখো দি দিম একেলগে আৰু ভাজিম ভেন্দি আৰু কাচকল দুফালকৈ ভাজিম। একেবাৰে চিম্পল ৰেচিপি আজি। হৈ গ'ল মোৰ কাচকল ভাজি। নিৰামিষৰ দিনাখন এইদৰে খালে ভাল লাগে, নহ'লে খাবলৈ মন নাযায় ভাত সাজ। কিমান ধুনীয়াকৈ ভাজিলোঁ ভেন্দিখিনি আৰু কাচকলখিনি। সম্ভাৰ দিবৰ কাৰণে মই তেজপাত 2টা, জলকীয়া আৰু 5 ফুৰণ আৰু আদা অলপ লৈছোঁ। এতিয়া মই তিনিখিনি এতিয়া দাইলখিনি মই দি দিম। হালধিও দি দিছোঁ। অলপ পানী দিম। দাইল হৈ গ'ল মোৰ। দাইলখিনি চাওক ধুনীয়া হৈছে। আৰু এইদৰে কচু দাইলত দিলেতো খাই ভাল লাগে, সকলোৱে জানে আৰু সকলোৱে খায়ে। সেইকাৰণে আজি নিৰামিষ বুলি ইয়াত দিছোঁ আৰু বেছিহে ভাল লাগিব নিৰামিষৰ দিনাখন খালে। এয়া আছিলে মোৰ আজিৰ ৰেচিপি। নেমু আচাৰ, ভেন্দি ভাজি, কাচকল ভাজি আৰু দালি কচু দিছোঁ। কেনেকুৱা লাগিছে চাই জনাব। ধন্যবাদ।